তিনি বছরমান হলেছে কই অবস্থায় বে এই লাইট কিনি মানে ইউজ করি সব লাগবে চেক করিম মানে আজি সো ইয়া গাইস চাৰি বছৰমান হৈ গ'ল মানে বেয়া হোৱা নাই চাৰি বছৰ তিনি বছৰমান হৈছে বেয়া হোৱা নাই মানে তাকে চেক কৰিম মানে লাইটবিলাক ভাল না বেয়া মানে চেক কৰিম এটা ফিটিং কৰিব লাগিব না গাইজ এইটো এটা মাইক আছিলে হা মৰিয়া এইটো মই ফাৰ্ষ্ট যেতিয়া ইউটিউব চেনেল খুলিছিলোঁ এইটো মাইক মই কিনিছিলোঁ ইয়াৰ বয়া মাইক এইটো মাইক এনেকৈ ডিঙি লগাব লাগিব বয়া মাইক এইটো মানে আগৰ চেনেলটো মোৰ চুৰ হৈ গ'ল না এইটো মানে আগৰ চেনেল ইউপিৰ মানুহ এটা চুৰ কৰি লৈ গ'ল মানে চেনেলটো জিমেইল আৰু পাছৱৰ্ড গম পাই গ'ল না এইটো চেনেল থাকোঁতে মানে এইটো কিনিছিলোঁ মানে এইটো এতিয়া চেক কৰিব পিছত চেক কৰিম আৰু এইটোক আমাৰ বৰতে কয় হামফ্লাই বুলি কয় পীৰা এনে বহি লওঁ বাছ বঢ়িয়া কামটো বাৰু আমাৰ 28 তাৰিখে যে কিবা 28 তাৰিখে যে কিবা এনাউন্সমেণ্ট কৰিম কৈছিলে 28 তাৰিখেতো এনাউন্সমেণ্ট নকৰিলে এনেই মেহেং মংকেই ভাষণ দি কিনে লেকচাৰ মাৰিয়ে মানে মিটিংটো শেষ হৈ গ'ল আৰু এনেকুৱা মিটিংটো চবেই জানে না ডাঙৰ ডাঙৰ মিটিং কিমানকৈ শেষ হৈ গৈছে মানে মিটিং হয় আৰু শেষ হৈ যায় মানে এনেকুৱা মিটিংটো বহুত হৈ গৈছে না কিন্তু মই সেইখিনি ডিচিশ্যন লৈছিলোঁ যে এইটো এইটো কামটো মানে কাৰণে মই ৰখিব লাগে না নালাগে মানে কামটো কাৰণে কাৰণ চবৰে অৱস্থা বেয়া হৈ গৈছে না বয়স গৈ আছে দিন পাৰ হৈ আছে এতিয়া ফেমিলি থকা মানুহৰ কিমান কিমান প্ৰব্লেম হয় এইবিলাক কামৰ কাৰণে আশা কৰি কিনে ৰখি থাকে না কাম কৰিবৰ কাৰণে আৰু যাৰ যাৰ লিংক হোৱা নাই সিহঁতক লিংক কৰাব বুলি কৈছে আৰু এতিয়া কথাটো সঁচা আমি চাইটো ক'ব নোৱাৰোঁ বাছ মোক কৈছেহে চাই লওঁ কি হয় ন এতিয়া মই তো বেলেগে ডিচিশ্যন লৈছিলোঁ যে এইটো কামটো ৰখি কিনে ৰখিলে নহ'ব কামটো ৰখিটো অ'কে আছে অ'কে আছে আকৌ এডাল এইডাল কি কয় এইটো আৰু এই বক্সটো চেক কৰিব লাগে কেনেকুৱা মানে ঠিক আছে না বেয়া ভাল আছে না বেয়া আছে চাব লাগিব চলিছে কিন্তু দেই এইয়া এইয়া গাইছ হ'লে এই কলগছ কলগছ পুতিলোঁ ইয়াতে আৰু এই আমাৰ ঘৰত পূৰা অ'কে হৈ গ'লে অ'কে কে হৈ আছে লাইট ৰেড কালাৰ ৰেড আৰু যোনটো জিকমিক জিকমিক মাৰি থাকে না এইটো যোনটো মানে চেঞ্জ হৈ থাকে এইটো লাইট মানে বেয়া ফিউজ হৈ গ'ল মানে সেইটো কাৰণে এইটো লাইট ইউজ কৰিছোঁ আৰু এইফালে এয়া পূৰা দীঘলকৈ এয়া হেৰিছোঁ এয়া পূৰা দীঘল ৰাতি হ'লে আৰু মজা লাগিব এতিয়া আন্ধাৰ হ'ব দেই আন্ধাৰ হ'লে মজা লাগিব আৰু ভিতৰত এইটো কি কয় ন এইটো যে ডিস্ক' লাইট দিছে যে আচলতে ডিস্ক' লাইট দিছে নাটো এইটো ভিতৰত এইটো এই এনেই লগাই দিছোঁ মই অলপ কিবা কিবা ডিজাইন হয় ইয়াৰ হিলি যায় ডিজাইন ডিজাইন আহি পিছফালে ঘূৰালে মানে আৰু বেলেগ বেলেগ চিষ্টেম তো গাইছে ইয়া লাইট লাইটৰ ডেকৰেশ্যন লাইটৰ ডেকৰেশ্যন আৰু মেৰা বেটা জিন মেৰা বেটা লাইটৰ ডেকৰেশ্যন জিন্দা আছে ডেকৰেশ্যন চ' গাইছ এতিয়া যাব লাগিব ৰাতি 12টামান বজাত হাঁহ কাটে মানে তাৰ হাঁহ কাটা মানে লৈ যাব লাগিব এতিয়া অলপ পাছত যাম এতিয়া বেছি টাইম হোৱা নাই এতিয়া 7টামান বাজিছে নেকি আৰু এইয়া যে ডিস্ক' লাইট যে ডিস্ক' লাইট নিচিনাটো এইয়া ৰুমত লগাই দিছোঁ এয়া আৰু এই লাইটটো অফ কৰিলে ভাল লাগিব লাইটটো অফ কৰা নাই না জ্বলাই ৰাখিছোঁ সেইকাৰণে এনেকুৱা দি কৈছোঁ বাকী ঠিকে আছে একো নাই দেৱালী আগতে এনেকৈ মানালোঁ আৰু কি কৰিম আৰু না গাইছ জানেই অৱস্থা বেয়া কাম হোৱা নাই তো কি ক'ম আৰু না নিজৰ মেবিলাকতো মানিবই লাগিব না যিয়ে নহওক দেৱালী হওক কালী পূজা হওক মানে দুৰ্গা পূজা হওক নিজৰ এটা কথা মোৰ ৰাখিব দেই গাইছ এটা কথা মেইন কথা দুৰ্গা পূজা গুচি গ'ল লক্ষী পূজা গুচি গ'ল আজি দেৱালী পাই গ'ল হা তাৰপাছত আৰু কেইদিন পিছত 2025 আহি যাব কি হ'ব 2024 গুচি যাব দেখোন কিন্তু কাম বিলকুল হোৱা নাই চাওঁ কি হয় চাই চাই তো মই চকুৰ পাৱাৰ কমি যাব দেই সদায় চাওঁ চাওঁ কৈছোঁ চকুৰ পাৱাৰ কমি যাব কৈছে আপুনি নাচালে চাং তা নাই দেৱাৰ কাৰণে জগততে আপুনি নিৰাকাৰ দেৱী আছে